নমস্কাৰ, মই দীক্ষিত শৰ্মা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকে দেখা পাই আছে হাজেলাৰ পলায়ন, হয় প্ৰতীক হাজেলাৰ পলায়ন। এইকাৰণে কৈছোঁ, উচ্চতম ন্যায়ালয়ে আজি প্ৰতীক হাজেলাক বদলি কৰাৰ সিদ্ধান্ত দিলে পুৱাৰ ভাগত আৰু ক'লে যে 7 দিনৰ ভিতৰত সকলো যাৱতীয় কাম সম্পূৰ্ণ কৰি মধ্যপ্ৰদেশলৈ পঠিয়াই দিব লাগে প্ৰতীক হাজেলাক। কিন্তু এই অনুষ্ঠানটো আমি কিহৰ কাৰণে কৰিছোঁ? এইকাৰণে কৰিব লগা হৈছে যে প্ৰতীক হাজেলা যেতিয়া নাইকিয়া হৈ যাব, তাৰ পাছত কি হ'ব NRCৰ ভৱিষ্যত? বহু উৎকণ্ঠাৰে প্ৰত্যেকজন অসমীয়াই বাট চাই আছিল কালি বিয়লি যেতিয়া খবৰ আহিলে যে উচ্চতম ন্যায়ালয়ত NRCৰ শুনানি হ'ব। প্ৰতিজন অসমীয়াই অধীৰ অপেক্ষাৰে বাট চাই আছিল যে কি হ'ব NRCৰ সন্দৰ্ভত, উচ্চতম ন্যায়ালয়ে কি জনাব NRCৰ চূড়ান্ত তালিকাৰ সন্দৰ্ভত, কি মতামত দিব। কাৰণ NRCত চূড়ান্ত তালিকা প্ৰকাশ কৰাৰ পূৰ্বৰে পৰা আৰু প্ৰকাশ কৰাৰ পাছত বিভিন্ন জাতীয় সংগঠনকে ধৰি বিভিন্ন ৰাজনৈতিক দল, বিভিন্ন সংগঠনে NRCক লৈ নিজৰ অসন্তুষ্টি ব্যক্ত কৰিছিল। প্ৰতিজন অসমীয়াৰ এটা মনত ভাৱ আছিল যে নিজৰ জাতিৰ অস্তিত্ব ৰক্ষা NRCয়ে কৰিব পাৰিবনে নোৱাৰে, আৰু আশা আছিল উচ্চতম ন্যায়ালয়লৈ বাট চাই আছিল। কিন্তু উচ্চতম ন্যায়ালয়ৰ পৰা খবৰ আহিল যে প্ৰতীক হাজেলাক, যোনে NRCৰ কোঅৰ্ডিনেটৰ হিচাপে কাম কৰিলে, সমন্বয়ক হিচাপে কাম কৰিলে, তেওঁ 7 দিনৰ ভিতৰত পঠিয়াই দিব লাগে মধ্যপ্ৰদেশলৈ আৰু যাৱতীয় যিখিনি কাম আছে সম্পূৰ্ণ শেষ কৰি পঠিয়াব লাগে। কিন্তু এতিয়া প্ৰশ্ন হ'ল যে অসমীয়াই যি NRCৰ কথা কৈ আছিল, যি NRCখনক নিজৰ ৰক্ষা কবচ বুলি ভাবি আছিল, সেই NRCৰ ভৱিষ্যত কি হ'ব? তাৰ বাবে অপেক্ষা কৰিব লাগিব 26 নৱেম্বৰলৈ, যেতিয়া নতুন মুখ্য ন্যায়াধীশ হিচাপে বোবদে শপত বাক্য পাঠ কৰিব 17 নৱেম্বৰত, তাৰ পাছত। কিন্তু যেতিয়াই NRCৰ সন্দৰ্ভ বা NRC যিজনে বনালে প্ৰতীক হাজেলাক যোৱাৰ নিৰ্দেশ দিলে, অভিজিত শৰ্মা, APWৰ সভাপতি অভিজিত শৰ্মাই এটা অভিজিত শৰ্মাৰ ক্ষোভৰ উদগীৰণ হ'ল। কি ক'লে আমি প্ৰথমে অভিজিত শৰ্মাৰ সেই মন্তব্য আপোনালোকক শুনাই ল'ব বিচাৰিছোঁ। চাওক, আজি কঙালী বিহুৰ দিনাখন দিল্লীত বহি থকা এজন অসমীয়াই গোটেই জাতিটোক কঙালী কৰিলে। পলাল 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 হাজেলা পলাল, চিফ জাষ্টিচ গগৈ নেঙুৰত ধৰি হাজেলা পলাল, এইটো হ'ল আমাৰ প্ৰতিক্ৰিয়া। আমি আজি এবছৰ ধৰি কৈ আছিলোঁ যে এই গোটেই প্ৰক্ৰিয়াটো খেলি মেলি জাষ্টিচ গগৈক আমি এবছৰ ধৰি ক'লোঁ। সৌ সিদিনাখন 80 পৃষ্ঠাজোৰা এখন এফিডেভিট ফাইল কৰিলোঁ, তথ্য সহকাৰে আমি জনালোঁ সুপ্ৰিম কোৰ্টক যে কিমান বাংলাদেশী নাম সোমাইছে, কিমান 2 নম্বৰী কাগজ ব্যৱহাৰ হৈছে, গোটেইখিনি কথা। সেই গোটেইখিনি কথা আজি নুশুনিলে একমাত্ৰ সুৰক্ষা দিলে এজন IS 2 নম্বৰী IS বিষয়া হাজেলাক। আৰু কোনে কৰিলে? এজন অসমীয়াই। আজি কঙালী বিহুৰ দিনাখন অসমীয়া এজনে খিলঞ্জীয়া মানুহক অন্ধকাৰত থৈ, 19 লাখ মানুহ ভৱিষ্যত অন্ধকাৰত থৈ এটা জাতিক ধ্বংস কৰিলে, বাংলাদেশীক স্বীকৃতি দিলে ভাৰতীয় বুলি, আজি এই এজন অসমীয়াই, দিল্লীত বহি থকা এজন অসমীয়াই। আৰু তাতকৈ কি ডাঙৰ উপহাৰ লাগে জাতিটোক আজি? আজি হাজেলাক শাস্তি দিব লাগিছিল, এইটো পলাইছেই। আপুনি খবৰ লওক তেওঁৰ আৰু বাকী সম্পত্তি ক'ত ক'ত কি কি লৈ যাব। এতিয়া কথাটো হ'ল যে তেওঁ যে যাব ভূপাল, লগত কি কি লৈ যাব? কোনোবা নাৰীকো লৈ যাব নেকি লগত? সেইটোও লাগিব আমাক। কোনোবা নাৰী, অসমীয়া ছোৱালী কোনোবা লগত যাব নেকি, পলাব নেকি তেওঁৰ লগত? সেইটোও লাগিব আমাক। এতিয়া চব হিচাপ দিব লাগিব তেওঁ। অকল টকা পইচা সম্পত্তি নহয় নহয়, কোনোবা অসমীয়া ছোৱালী জীয়ৰী বোৱাৰী লৈ যাব নেকি তেওঁৰ লগত? নিবও পাৰে, সেইটো হিচাপ লাগিব এতিয়া। সেইকাৰণে অসম চৰকাৰে চাওক যে তেওঁ যেতিয়া যাব ভূপাললৈ, লগত কোন কোন যায়, কি কি কৈছে, গোটেইখিনি হিচাপ লাগিব। কাৰণ অসমীয়া বোৱাৰী সুৰক্ষাৰ কথা, ছোৱালী বোৱাৰীৰ কথা আছে, চব হিচাপ ল'ব লাগিব। হাজেলাই বুলি নহয়, এজন অসমীয়াই দিল্লীত বহি আজি জাতিটো শেষ কৰিলে, আৰু শেষ কৰি যিজন অনা অসমীয়া IS বিষয়াই আজি শাস্তি পাব লাগিছিল, জেলত সোমাব লাগিছিল, তেওঁক আজি পুৰস্কাৰ দিয়া হ'ল। এয়া আছিল অভিজিত শৰ্মাৰ মন্তব্য। অভিজিত শৰ্মাৰ ক্ষোভৰ উদগীৰণ হ'ল আৰু কৈ পেলালে যে আজি কাতি বিহুৰ দিনাখনে সম্পূৰ্ণৰূপে কঙালী হৈ গ'ল জাতিটো। আৰু কেইটামান বাইট আছে, আমি প্ৰথমে সেই বাইটকেইটা শুনি লওঁ। ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসে কিছু সময়ৰ পূৰ্বে মন্তব্য কৰিলে আৰু উপমন্যু হাজৰিকাৰ এটা বাইট আছে, আমি সেই বাইটকেইটা প্ৰথম চাই লৈছোঁ। অকল টকা পইচা সম্পত্তি নহয়, সামান্য সুপ্ৰীম কোৰ্টে যি ৰায় দিয়ে, সেই ৰায়টো আমি সকলো নাগৰিকে সন্মান জনাব লাগিব, এইটো আমি বাধ্য এখন সমাজত, ভাৰতীয় সমাজত। কিন্তু এই বিষয় লৈ পেলাই আমাৰ এটাই কথা আছে যে তেখেতক আজি ট্ৰেন্সফাৰ কৰাৰ কাৰণে বা মধ্যপ্ৰদেশৰ 1,00,000 কোটি টকাৰ ইনভলভমেণ্ট আছিলে এই NRCটো লৈ পেলাই। গতিকে যেতিয়ালৈ 1,00,000 কোটি টকাৰ হিচাপটো তেওঁ দিব নোৱাৰে বা যেতিয়ালৈ UC দিব নোৱাৰে,
ইটো হ'ল চাৰ্টিফিকেট আনটিল এণ্ড আনলেচ তেতিয়ালৈ তেওঁক মানে অসমৰ পৰা ৰিলিজ কৰিব নালাগে, কাৰণ টকা হৈছে ৰাইজৰ টকা আৰু 1600 টকা খৰচ কৰাৰ পিছত যিহেতু আমি একোৱে নাপালোঁ, ভাৰতীয়সকলক যিহেতু NRCৰ পৰা বাহিৰত ৰখা হ'ল, তো তেনেকুৱা ক্ষেত্ৰত এই 1600 কোটি টকাৰ হিচাপটো নোহোৱা পৰ্যন্ত তেওঁক যাতে ৰিলিজ নকৰে আমি এইটো ৰাজ্য চৰকাৰক আমি আহ্বান জনাইছোঁ। আৰু প্ৰয়োজন সাপেক্ষে চৰকাৰে এইটো মহামান্য সুপ্ৰিম কোৰ্টত এফিডেভিট দি হ'লেও যে এই বিষয়ে অন্তত এটা বিহিত ব্যৱস্থা হ'ব লাগে বুলি মহামান্য সুপ্ৰিম কোৰ্টক জনাব লাগে। মেক্সিমাম পিৰিয়ডৰ কাৰণে যিহেতু তেখেতক মেক্সিমাম পিৰিয়ডৰ কাৰণে যিটো ডেপুটেশ্যন দিয়াৰ কাৰণে নিৰ্দেশ দিছে এতিয়া টাইম লিমিট যিহেতু ধৰা নাই, গতিকে মেক্সিমাম মানে হয়তো 20 বছৰ হ'ব পাৰে, 30 বছৰ হ'ব পাৰে। গতিকে মই ভাবোঁ যে তেখেতে যে অসমত যে ঘূৰি আহিব এইটো সন্দেহ আছে, কাৰণ কিয় যি কাম কৰিলে আৰু সেই কামখিনিৰ কথা আমি ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সমিতিৰ আগৰ পৰা আমি জনাই আহিছোঁ যে ইয়াতে লাখ লাখ ভাৰতীয় মানুহৰ নাম নাথাকিব আৰু আল্টিমেটলি সেইটোৱে হ'লগৈ। গতিকে তেনেকুৱা এটা পৰিপ্ৰেক্ষিতত এই কথাখিনি মহামান্য সুপ্ৰিম কোৰ্টে বুজি পাইছে, কাৰণ কিয় যদি তেওঁ ভাল কাম কৰিলেহেঁতেন তেতিয়াহ'লে তেখেতক ইয়াৰ পৰা ট্ৰেঞ্চফাৰ কৰাৰ কথা নক'লেহেঁতেন। জীৱনৰ নিৰাপত্তাৰ কথা য'ত কৈছে এটা মানে তেখেতে ভাল কাম কৰিব পৰা নাই, আল্টিমেটলি দলে ভাৰতীয় জনতা পাৰ্টীৰ যিখিনি কথা ক'লোগৈ আৰু সেইখিনি কথাও আল্টিমেটলি সকলোৱে স্বীকাৰ কৰিছে। গতিকে তেখেতক আমি এইটোৱে আমি চৰকাৰক আহ্বান জনাইছোঁ যে অসম চৰকাৰে অন্তত তেওঁক যাতে ৰিলিজ কৰি নিদিয়ে, আৰু যদি তেওঁক যদি ৰিলিজ যদি কৰিবলগীয়া হয় আমাৰ মহামান্য সুপ্ৰিম কোৰ্টৰ আধাৰত অন্তত এবাৰ অন্তত মহামান্য সুপ্ৰিম কোৰ্টত এবাৰ অন্তত আবেদন জনাওক যে আনটিল এণ্ড আনলেছ দ্য ছাবমিশ্যন অফ দ্য ইডুকেশ্যন চাৰ্টিফিকেট হি শুড নট বি ৰিলিজ ফ্ৰম দ্য আসাম। প্ৰতীক হাজৰিকাৰ স্থানান্তৰ হঠাতে হোৱাটো যদিও আচৰিত, কিন্তু এক প্ৰকাৰে যিটো NRC এটা পৰ্যায় কৰিছিলে সেই NRC এটা চূড়ান্ত NRC লোৱাৰ পিছত তেওঁ সেই ক্ষেত্ৰত এখন চিফ কোৱৰ্ডিনেটৰ কাম কাৰ্যকাল প্ৰায় শেষ হৈ যায়। কিন্তু ইয়াতে বহুত বাকী আছে, আৰু বাকী আছে যে বিসংগতিখিনি শুদ্ধ কৰা, যোনখিনি বিদেশী NRCত সোমাইছে যিখিনি বিসংগতি আমি আৰু বিশেষকৈ মই যোনখিনি যোৱা এবছৰ ডেৰ বছৰৰ যে আমি 3-4 বাৰকৈ মই আবেদন কৰি পেলাই হাজিৰাক দেখুৱাইছিলোঁ, সেই বিসংগতিখিনিক তেওঁলোকে শুদ্ধ কৰি পেলাই পুনৰ পৰীক্ষণ যি চৰকাৰৰ ক্ষমতা আছে বা অধিকাৰ আছে কৰিবলৈ আগবাঢ়িব লাগিব। কিন্তু হাজিৰাই নিজৰ কাৰ্যকালত সেই বিসংগতিখিনিৰ প্ৰতি কোনো দৃষ্টিয়ে নিদিলে, তেওঁ বিসংগতি তেওঁ লুকুৱাবলৈ কেৱল চেষ্টা কৰিলে আৰু যিকোনো প্ৰকাৰে তেওঁ কৌশলতাপূৰ্ব তেওঁ পুনৰ পৰীক্ষণটো তেওঁ উজুহাত লৈ পেলাই সুপ্ৰিম কোৰ্টক তেওঁ কৈ দিলে যে তাক কৰাৰ কোনো প্ৰয়োজন নাছিল। এক প্ৰকাৰে এতিয়া হাজিৰা যদি থাকিলে এয়া আছিল মন্তব্য প্ৰতীক হাজিৰাৰ যি বদলিৰ সিদ্ধান্ত ললে তাৰ পাছত এয়া সিদ্ধান্ত এয়া প্ৰতিক্ৰিয়া আছিল বিভিন্ন লোকৰ। প্ৰকৃততে প্ৰশ্ন হয় এয়া পলায়ন নেকি প্ৰতীক হাজিৰাৰ? মোৰ লগত এই মুহূৰ্তত সংযুক্ত হৈছে নিউজ ৰুমৰ পৰা আমাৰ এডিটৰ ইন চিফ পৰাগমণি আদিত্য। পৰাগমণি আদিত্য, প্ৰকৃততে প্ৰতীক হাজিৰাৰ পলায়ন হ'ল নেকি, পলাই গ'ল নেকি প্ৰতীক হাজিৰা, কি ক'ব? চাওক দীক্ষিত, আচলতে আজিৰ দিনটোত যদি আমি ক'বলৈ বিচাৰোঁ যে আজি NRCৰ হিয়েৰিং হৈছিলে আৰু সকলোৱে ভাবি লৈছিল যে NRCৰ আটাইতকৈ গুৰুত্বপূৰ্ণ আজিৰ দিনটোৰ এই শুনানিত হ'ব যে NRCখন কি হ'ব, ইয়াৰ ভুল ত্ৰুটি কি হ'ব, এইখন কেনে পৰ্যায়ত গ্ৰহণ হ'ব, যিসকল ভাৰতীয় লোক বাদ পৰিল তেওঁলোকৰ কথা কি হ'ব, যিসকল বিদেশী ঘোষিত বিদেশী আছে তেওঁলোকৰ নাম সোমাইছে তেওঁলোকৰ কি হ'ব, এই বিষয়সমূহৰ ওপৰত আজি সমাধান পাব বুলি আশা কৰা হৈছিল। কিন্তু আজি উচ্চতম ন্যায়ালয়ত এই বিষয়সমূহৰ ওপৰত কোনো ধৰণৰ শুনানি হোৱা নাই। শুনানি হ'ল প্ৰতীক হাজিৰাৰ বিষয়টোত, প্ৰতীক হাজিৰাৰ বিষয়টোত শুনানি হ'ল আৰু আনুষ্ঠানিকভাৱে তাত প্ৰতীক হাজিৰাৰ বিষয়টো লৈ আজি যাৰ যি বেঞ্চ আছিল, 3-জনীয়া বেঞ্চ আছিল, তেওঁলোকে ক'লে যে তেওঁক বদলি কৰা হ'ব। কিন্তু আটাইতকৈ ডাঙৰ কথা, যিটো গুৰুত্বপূৰ্ণ কথা, আজি দিনটোৰ পৰা আমি যিকেইটা খবৰ হিচাপে ক'ব পাৰোঁ, প্ৰথম কথাটো হ'ল যে ৰঞ্জন গগৈ মুখ্য ন্যায়াধীশ হৈ থকাৰ সময়তে NRCৰ বিষয়টো সম্পূৰ্ণ হ'ব বুলি ভবা হৈছিল, সেইটো নহ'ল, এই কথাটো আজি নিশ্চিত হ'ল। প্ৰথম খবৰ যিটো যে ৰঞ্জন গগৈ কাৰ্যকালত NRCখন এটা নিৰ্ণায়ক এটা চূড়ান্ত পৰ্যায়লৈ নগ'ল, উচ্চতম ন্যায়ালয়ত ইয়াৰ সিদ্ধান্ত বা ইয়াৰ অৱস্থিতি পেণ্ডিং হৈ থাকিল। দ্বিতীয় গুৰুত্বপূৰ্ণ কথাটো হ'ল যে পৰৱৰ্তী পৰ্যায়ত যেতিয়া নতুন চিফ জাষ্টিছ হ'ব, 17 তাৰিখে নৱেম্বৰ মাহৰ ৰঞ্জন গগৈ ৰিটায়াৰ হ'ব, তাৰ পাছত যিজন চিফ জাষ্টিছ হ'ব তেওঁ নতুনকৈ NRC গোচৰৰ কাৰণে এখন বিচাৰপীঠ তেওঁ স্থাপন কৰিব, চিফ জাষ্টিছ নিজে থাকিব আৰু এখন বিচাৰপীঠ স্থাপন কৰিব আৰু এই বিচাৰপীঠ স্থাপন কৰিব 17 তাৰিখৰ পিছতে আৰু তাৰ পাছত এই বিচাৰপীঠে 26 নৱেম্বৰ তাৰিখে গোচৰটোৰ পৰৱৰ্তী শুনানিৰ দিন ল'ব, এটা গুৰুত্বপূৰ্ণ কথা। গতিকে আজিৰ দিনটোত খবৰ হ'ল যে চিফ জাষ্টিছ ৰঞ্জন গগৈৰ থকা কালতে আচলতে NRCখনৰ কোনো সিদ্ধান্ত নহ'ল। দ্বিতীয় কথাটো হ'ল যে 26 নৱেম্বৰ তাৰিখে অৰ্থাৎ ৰঞ্জন গগৈ অৱসৰৰ পিছতে পৰৱৰ্তী শুনানি হ'ব। তৃতীয় গুৰুত্বপূৰ্ণ কথাটো হ'ল যে নতুন চিফ জাষ্টিছ আহিব 18 তাৰিখে আৰু নতুন চিফ জাষ্টিছে এখন বেঞ্চ গঠন কৰিব আৰু এই বেঞ্চখনতে এই গোচৰটোৰ বিবেচনা হ'ব। তৃতীয় আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে এই বিষয়টোত আছুৱে এখন অভিযোগ দাখিল কৰিছিল, APWDয়ে আজি কৈছে যে তেওঁলোকে অভিযোগ দাখিল কৰিব, কিন্তু তেওঁলোকে 17 নৱেম্বৰ তাৰিখলৈ
তেওঁলোকে অপেক্ষা কৰিব, 17 নৱেম্বৰৰ পিছতহে উচ্চতম ন্যায়ালয়ত আজি তেওঁলোকে অভিযোগ দাখিল কৰিব। কিয় গুৰুত্বপূৰ্ণ কথা 17 নৱেম্বৰৰ কথাটো আজি APWয়ে আনুষ্ঠানিকভাৱে কিয় কৈছে টাইমিটত? তাৰ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে 17 নৱেম্বৰ তাৰিখে চিফ জাষ্টিছ অৱ ইণ্ডিয়া ৰঞ্জন গগৈ, বৰ্তমানৰ মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ অৱসৰ, আৰু তেওঁ অৱসৰ হোৱাৰ পাছতহে এই আবেদনখন তৰিব। এটা গুৰুত্বপূৰ্ণ কথা। দ্বিতীয় গুৰুত্বপূৰ্ণ কথাটো হৈছে যে এই ৰঞ্জন গগৈ অৱসৰৰ পিছতহে আজি মূল আবেদনকাৰী এই গোচৰটো যি উচ্চতম ন্যায়ালয়লৈ লৈ গৈছিল অভিজিৎ শৰ্মা APW, তেওঁলোকে কিয় আজি এনেদৰে ক'বলগীয়া হ'ল, এটা গুৰুত্বপূৰ্ণ কথা। তাৰ মানে বৰ্তমানৰ এই যি মুখ্য ন্যায়াধীশৰ কাৰ্যকালত ইয়াৰ কোনো ধৰণৰ সিদ্ধান্ত নোলাব, এই কথাটো আচলতে আছুকে ধৰি বা APWকে ধৰি পক্ষকেইটা পতিয়ন গৈছে নেকি, বা আজি এই অভিযোগ কৰিছে যে প্ৰতীক হাজেলাক পলাবলৈ দিয়াৰ সুযোগ দিয়া হ'ল। এটা কথা ঠিক যে ইউটিলাইজেশ্যন চাৰ্টিফিকেট পোৱা নাই। এইমাত্ৰ আমি খন্তেক সময়ৰ পূৰ্বে ৰঞ্জিত দাস ডাঙৰীয়াই যিটো ক'লে যে 1600 কোটি টকা খৰচ কৰা হ'ল, আৰু 1600 কোটি টকা কেনেকৈ খৰচ কৰা হ'ল, আটাইতকৈ ডাঙৰ কথাটো হ'ল যে 1600 কোটি টকা এনেধৰণে খৰচ কৰা হৈছে যে NRCৰ যিবোৰ অস্থায়ী কৰ্মচাৰী নিয়োগ কৰা হৈছে তেওঁলোকক 5000-7000 টকা মাহে দৰমহা দিয়া হৈছে। অথচ NRC কৰ্তৃপক্ষই যাক উইপ্ৰক ঠিকাটো দিছে তেওঁলোকক 14000-15000 এজন কৰ্মচাৰীৰ বাবদ দৰমহা দিবৰ কাৰণে দিছে। অৰ্থাৎ কোনোবাই ইয়াত 33% যি পইচা দিছে তাৰে 33% 30-35% মাত্ৰ এই কৰ্মচাৰীসকলে পাইছে, আৰু 35-60% মুনাফা মাজতে খাইছে। এনেকুৱা কোনো ব্যৱসায় থাকিব নোৱাৰে য'ত আচলতে 60% লাভ খাবলৈ কাৰোবাক দিয়া হয়। উইপ্ৰক দিছে তেওঁলোকে 5% 10% এটা কমিশ্যন খাইছে, তেতিয়া কথাটো বেলেগ কথা, কিন্তু 40% কাট প্ৰফিট তেওঁলোকক দিয়া হৈছে। 40% প্ৰফিট দিয়া বিজনেছ এটা চৰকাৰীভাৱে কাৰোবাক কৰিবলৈ দিব পাৰে নে নোৱাৰে, সেইটো গুৰুত্বপূৰ্ণ প্ৰশ্ন তুলিছে। তৃতীয় গুৰুত্বপূৰ্ণ কথাটো হ'ল যে উইপ্ৰয়ে কামটো কৰিলে ঠিক আছিল, কিন্তু উইপ্ৰয়ে কামটো নকৰি আকৌ গুৱাহাটীৰ এখন প্ৰতিষ্ঠানক চাব কণ্টেক্ট দিছে। চাব কণ্টেক্ট দি তেওঁলোকক আচলতে উইপ্ৰয়ে ফাউতে তেওঁলোকে এটা ঠিকা লৈছে, আৰু ফাউতে ঠিকা লৈ গুৱাহাটী ঠিকা প্ৰতিষ্ঠানক চাব কণ্টেক্ট দিছে, 11000-12000 কিবা এটা টকাত দিছে। অৰ্থাৎ উইপ্ৰয়ে এটা পাৰ্চেণ্টেজ খাইছে 20-30%, তাৰ তলত এটা প্ৰতিষ্ঠানে আকৌ এটা পাৰ্চেণ্টেজ খাই পেলাই 5000-7000 টকা এই কৰ্মচাৰীসকলক দিছে, আৰু ফলত দুটা পাৰ্টিয়ে মাজতে আচলতে মধ্যভোগী পাৰ্টিয়ে পইচা খাইছে। এই যে পাৰ্চেণ্টেজটো যে প্ৰত্যেককে প্ৰফিট খাবলৈ দিয়া হৈছে, 60%, 65%, 50% প্ৰফিট খাবলৈ দিয়া হৈছে, এই পাৰ্চেণ্টেজটো আৰু ক'ৰবাতো ভাগ বতৰা হৈছে নেকি বুলি অসমত কেইবাটাও দল সংগঠনে, এইটো মই কোৱা কথা নহয়, অসমত NRC সম্পৰ্কীয় দল সংগঠন আৰু আবেদনকাৰী পক্ষৰ পৰা কেইবাজনো ব্যক্তিয়ে এই কথাটো ৰাজহুৱাভাৱে উপস্থাপন কৰি কৈছিল যে এই বিষয়টো তদন্ত হ'ব লাগে। দ্বিতীয় গুৰুত্বপূৰ্ণ কথাটো হ'ল যে অসম চৰকাৰৰ তৰফৰ পৰা আনুষ্ঠানিকভাৱে কোৱা হৈছিল যে 1600 কোটি টকা BJP দলৰ পৰা কোৱা হৈছিল যে 1600 কোটি টকা কেনেকৈ খৰচ হ'ল তাৰ হিচাপ এটা দিব লাগিব। মই কৈছোঁহে যে আজি যদি চৰকাৰে কোনোবা এখন প্ৰতিষ্ঠানক কয় যে আপুনি কাম কৰক, আপুনি এজন কৰ্মচাৰী লওক আৰু 14000-15000 টকাকে আপুনি দৰমহা দিয়ক, চৰকাৰে 15000-কে মুকলি কৰি দিলে, সেই প্ৰতিষ্ঠানখনে যদি কাইলৈ 4000-5000 টকা 7000 টকা দৰমহা দি কাৰোবাক লয়, তেনেহ'লে এই কথাটো চাব লাগিব যে আমি তেওঁলোকক 40%, 50%ৰ পৰা 70% পৰ্যন্ত লাভ খাবলৈ দিছোঁ কিয়, চৰকাৰীভাৱে ইমান পাৰ্চেণ্টেজ লাভ খাবলৈ আমি দিব পাৰোঁনে নোৱাৰোঁ, এয়া চৰকাৰৰ ধন মানে ৰাইজৰ ধন, আৰু এই পাৰ্চেণ্টেজ যে আমি লাভ খাবলৈ দিছোঁ ক'ৰবাত আৰু চাব কণ্টেক্ট দি অন্যান্য কামৰ নামত ইয়াত আচলতে পাৰ্চেণ্টেজৰ ভাগ বতৰা হৈছে নেকি, এইটো গুৰুত্বপূৰ্ণ কথা। ৰঞ্জিত দাস ডাঙৰীয়া খন্তেক সময়ৰ পূৰ্বে যিটো প্ৰশ্ন সুধি কৈছে সেইটোৱেই গুৰুত্বপূৰ্ণ কথা যে চৰকাৰৰ টকা যেতিয়া কোনোবাই খৰচ কৰে পইচা ক'ত খৰচ কৰিলে তাৰ হিচাপ দিব লাগে, ইউটিলাইজেশ্যন চাৰ্টিফিকেট ব্যৱহাৰিক প্ৰমাণ পত্ৰ দিব লাগে, এই প্ৰমাণ পত্ৰ দিবলৈ দাবী উত্থাপন হৈছিল আৰু তদন্ত কৰিব লাগে বুলি কোৱাৰ সময়তে আজি উচ্চতম ন্যায়ালয়ত কোনো কাৰণ দৰ্শোৱা নাই। আজি যদিও মুখ্য ন্যায়াধীশে চলিচিটৰ জেনেৰেলে আজি সুধিছিল যে কিয় বদলি কৰা হৈছে, কৈছে যে কাৰণ নোহোৱাকৈতো বদলি কৰা নহয় বুলি এটা ৰিমাৰ্কছ দি তেওঁক বদলি কৰিছে, আৰু এই ৰিমাৰ্কছটো দিয়ে তেওঁক বদলি কৰিছে, আনুষ্ঠানিকভাৱে কোনো কথা কোৱা নাই। কিন্তু অভিজিত শৰ্মাই আহি যিটো কথা কৈছে, অভিজিত শৰ্মাক উদ্ধৃতি দি মই ক'ব পাৰোঁ যে প্ৰতীক হাজেলা পলাইছে, তেওঁ নিৰাপত্তা নাই এই বিষয়টো উপস্থাপন কৰিছে। লুৰিণ গগৈ অথনি এটা খুব তাৎপৰ্যপূৰ্ণ বাক্য কৈছে যে অসম চৰকাৰে যদি প্ৰতীক হাজেলাক নিৰাপত্তা দিব নোৱাৰে তেনেহ'লে এইটো অসম চৰকাৰৰ ব্যৰ্থতা। অৰ্থাৎ এইটো এটা সন্দেহ হ'ব পাৰে, এটা হাইপথেটিকেল কথা, সুপ্ৰিম কোৰ্টৰ ওপৰত এটা কোনো শুনানিত যিহেতু কোনো কথা কোৱা নাই, গতিকে হাইপথেটিকেল কথাটো হ'ল যে প্ৰতীক হাজেলাই নিজে ইণ্টাৰকেডাৰ ট্ৰেঞ্চফাৰ বিচাৰিছে নেকি, প্ৰথম কথা। দ্বিতীয় গুৰুত্বপূৰ্ণ কথাটো হ'ল যে প্ৰতীক হাজেলাই উচ্চতম ন্যায়ালয়ক কৈছে নেকি যে মোৰ নিৰাপত্তা নাই আৰু সেইকাৰণে বদলি কৰিব লাগে। এই দুজনৰ বক্তব্য, দুয়োটা পক্ষই যিটো বক্তব্য কৈছে তাৰমানে প্ৰতীক হাজেলা নিৰাপত্তাহীন হৈ পৰিছে, এই বিষয়টো প্ৰতীক হাজেলাৰ পক্ষৰ পৰা উপস্থাপন কৰা হৈছে বুলি অভিজিত শৰ্মা বা লুৰিণজ্যোতি গগৈয়ে জানে। তেওঁলোকে কেনেকৈ জানে সেই কথাটো ৰাজহুৱা কৰা হোৱা নাই, উচ্চতম ন্যায়ালয়তে জনাইছেনে বেলেগতে ক'ৰবাতে জনাইছেনে নে উচ্চতম ন্যায়ালয়ত নাই জনোৱা, হয়তো বেলেগে জনাইছে, সেই কথাটো আমি এতিয়া কৈ দিব নোৱাৰোঁ। কিন্তু গুৰুত্বপূৰ্ণ কথাটো হ'ল যে প্ৰতীক হাজেলা
জেলা নিরাপত্তাহীনতাত ভুগিছে এই কথাটো উচ্চতম ন্যায়ালয়ত কৈছে নেকি? অভিজিৎ শর্মায় আজি এই কথাটো চাঞ্চল্যকর বক্তব্য কৈছে যে তিনিদিন আগৰ পৰা প্ৰতীক হাজেলা দিল্লীত আছে আৰু দিল্লীত গৈ পেলাই এই অৰ্ডাৰটো কৰোৱাইছে। অৰ্থাৎ প্ৰতীক হাজেলাই নিজে ইয়াত নিরাপত্তাত ভুগিছো বুলি কৈ তেওঁ উচ্চতম ন্যায়ালয়ত জনাইছে, কিন্তু উচ্চতম ন্যায়ালয়ত হয়তো বেঞ্চে আজি ৰাজহুৱা কৰা নাই নিৰাপত্তাজনিত কাৰণত আৰু তেওঁক বদলি কৰাইছে ইণ্টাৰকেডাৰ বদলি মধ্যপ্ৰদেশ ভূপাললৈ, তেওঁৰ গৃহ ৰাজ্য আৰু গৃহ ৰাজ্যলৈ যাবগৈ আৰু এজন কেডাৰ অফিচাৰক আই এছ অফিচাৰক নিজৰ কেডাৰৰ বাহিৰলৈ যাবলৈ যিমান দিন সম্ভৱ আটাইতকৈ সৰ্বাধিক দিন যাতে থাকিব পাৰে তাৰ ব্যৱস্থা ল'বলৈ আজি উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশটোত কোৱা হৈছে। অৰ্থাৎ প্ৰতীক হাজেলা ডেপুটেশ্যনত যাব পৰা ইণ্টাৰকেডাৰ ট্ৰান্সফাৰৰ এটা সৰ্বাধিক যিটো কাল আছে সেই কালৰ কাৰণে অসমৰ পৰা গুচি যাব। চাঞ্চল্যকৰ কথাটো হ'ল যে যিজন বিষয়ৰ পৰা ডিউটিলেশ্যন চাৰ্টিফিকেটৰ কথা দিয়া হৈছে সেই বিষয়াজনক এনেদৰে যাবলৈ দিবলৈ বিচৰাটো প্ৰশ্ন উত্থাপন কৰিছে ভাৰতীয় জনতা পাৰ্টিৰ অসম ৰাজ্যিক সমিতিৰ সভাপতিয়ে। গতিকে গুৰুত্বপূৰ্ণ কথা, অসম ৰাজ্যিক সমিতিয়ে যিটো বিজেপিৰ সভাপতি ৰঞ্জিত দাসে প্ৰশ্ন উত্থাপন কৰিছে এইটো এটা অতি গুৰুত্বপূৰ্ণ কথা, কাৰণ এইটো তদন্ত লাগে আৰু ইউটিলাইজেশ্যন চাৰ্টিফিকেট লাগে, তাৰপাছত তেওঁক যাবলৈ দিয়া হৈছে। ইউটিলাইজেশ্যন চাৰ্টিফিকেট চৰকাৰে বিচৰাৰ যুক্তি আছে। আৰু সৰ্বশেষ গুৰুত্বপূৰ্ণ কথাটো হ'ল আজি এই তদন্তত, আজি গোটেই শুনানিটোত, যে অসমবাসীয়ে বিচাৰিছিল যে ৰঞ্জন গগৈৰ কাৰ্যকালতে এই NRCখন এটা নিৰ্ণায়ক পৰ্যায়লৈ যাওক। ৰঞ্জন গগৈৰ ওপৰত মানুহে, অসমৰ মানুহে আস্থা বিশ্বাস ভৰসা সকলো ৰাখি ভাবিছিল যে এখন নিখুঁত NRC হ'ব। কিন্তু আজিৰ যিটো ডেট, আজিৰ যিটো তাৰিখ, আজি ৰঞ্জন গগৈ চিফ জাষ্টিচ, তেওঁৰেই কোঠাত হৈছিল আৰু তিনিজন জাজ আছিলে, এছ এ বোধবে আছিল আৰু তাৰ লগতে ৰোহিংটন ফলি নৰিমান আছিল। এই তিনিজন জাজে আজি যি বেঞ্চে যি আজি শুনানি ল'লে, কেৱল মাত্ৰ প্ৰতীক হাজেলাৰ বিষয়টোকে শুনানি ল'লে আৰু তাৰপাছত আৰু কোনো ধৰণৰ বিষয়ে আজি আলোচনা নকৰাকৈ 26 তাৰিখলৈকে দিলে। অৰ্থাৎ ৰঞ্জন গগৈ কাৰ্যকালত NRCখন এটা পৰ্যায়লৈ নগ'ল বা এই পৰ্যায়টো শেষ নহ'ব। তেওঁ অযোধ্যা গোচৰটো হয়তো সামৰি থৈ যাব, কিন্তু NRC গোচৰটো পেণ্ডিং থাকিব, পৰৱৰ্তী চিফ জাষ্টিচৰ ওপৰতহে আচলতে NRC বিষয়টোৰ ভৱিষ্যত নিৰ্ভৰ কৰিব। গতিকে আজিৰ যি শুনানি, ই আচলতে কেইবাটাও দিশত এটা নতুন নতুন দৃষ্টিকোণ দিছে আৰু কেইবাটাও দিশত আচলতে মানুহক আশংকিত কৰিব পৰা বা উদ্বিগ্ন কৰিব পৰা বা নিৰাময় নহ'ল বুলি এই কথাটো এটা প্ৰতিয়ন যাব পৰাকৈ বক্তব্য আহিছে। তাৰে প্ৰথম কথাটো হ'ল যে শীঘ্ৰে নহয়, ৰঞ্জন গগৈ কাৰ্যকালত নহয়, পৰৱৰ্তী চিফ জাষ্টিচৰ কাৰ্যকালত হ'ব। পৰৱৰ্তী চিফ জাষ্টিচে ইয়াৰ বেঞ্চ কৰিব আৰু এই বেঞ্চখনেহে আচলতে এই গোচৰৰ শুনানি ল'ব। আৰু এই কথাটোকে লৈ ক্ষোভ প্ৰকাশ কৰিছে, ইতিমধ্যে আমি দেখিছোঁ যে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, আচুৰ প্ৰতিক্ৰিয়া আমি শুনিছোঁ, ৰাজ্য চৰকাৰক দোষাৰোপ কৰিছে। অভিজিৎ শৰ্মাই এটা গুৰুত্বপূৰ্ণ কথা কৈছে যে প্ৰতীক হাজেলাই যদি তেওঁ নিৰাপত্তাহীন অৱস্থাত আছিল তেনেহ'লে অসম চৰকাৰক, মুখ্যমন্ত্ৰী, গৃহ বিভাগক জনাইছে নাই, সেইটো এটা গুৰুত্বপূৰ্ণ কথা। কিন্তু তেওঁ ইণ্টাৰকেডাৰ ট্ৰান্সফাৰৰ কাৰণে নিজে হয়তো বদলিৰ কাৰণে আবেদন কৰিছিল নেকি, সেইটো এটা এতিয়া চাবলগীয়া হ'ব। উচ্চতম ন্যায়ালয়ত প্ৰতীক হাজেলাই নিৰাপত্তাহীনতাৰ কথা কৈছে বুলি গম পাই এই বক্তব্য ৰাখিছে নে নাই কোৱা, উচ্চতম ন্যায়ালয়ত হয়তো প্ৰতীক হাজেলাই কোৱা নাই কাৰণ আজি উচ্চতম ন্যায়ালয়ে এই বিষয়ে একো কোৱা নাই। গতিকে বাহিৰতহে ক'ৰবাত কৈছে নিৰাপত্তাহীনতাৰ কথা, তেওঁলোকে কিয় উদ্ধৃতি দি কৈছে নাজানো, কিন্তু এই কথা স্পষ্ট যে প্ৰতীক হাজেলাই নিৰাপত্তাহীন হৈ পৰা বুলি এই কথাটো কৈছে, ক'ৰবাত ওলাইছে বা এই কথাটো তেওঁলোক নিশ্চিত হৈছে আৰু সেইকাৰণে ৰাজহুৱা বক্তব্য উঠিছে। অৰ্থাৎ প্ৰতীক হাজেলালৈ বিপদৰ আশংকা হৈছে। আজি দেখা গৈছে যে বাংলাভাষী বহু লোকৰ নাম ইয়াত বঞ্চিত হৈছে আৰু চক্ৰান্তমূলকভাৱে বঞ্চিত কৰা বুলি অভিযোগ উঠিছে। অসমৰ বহু খিলঞ্জীয়া বা অসমৰ ভাৰতীয় নাগৰিকত্ব থকা ইছলামধৰ্মী লোক ইয়াৰ পৰা, নাগৰিকত্বৰ পৰা বঞ্চিত হৈছে, NRCৰ পৰা নাম বাদ পৰা হৈছে, এইটো এটা চক্ৰান্তমূলকভাৱে কৰা বুলি অভিযোগ উঠিছে। খিলঞ্জীয়া বড়োসকল, গাৰোসকল, হাজংসকল, কোচ ৰাজবংশী, এনেকৈ বহু সম্প্ৰদায়ৰ লোককো ইচ্ছাকৃতভাৱে নাম বাদ পেলাই 19 লাখ লোক সংখ্যাটো বৃহৎ কৰা বুলি এক অভিযোগ উঠিছে। আৰু সৰ্বশেষত গুৰুত্বপূৰ্ণ অভিযোগ উঠিছে যে ইয়াত ডিক্লিয়াৰ্ড ফৰেনাৰৰ নামো NRCত সোমাই আছে। আৰু সৰ্বশেষত গুৰুত্বপূৰ্ণ কথাটো হ'ল যে APWDয়ে 3খন অভিযোগ দিছে আৰু 3খন এজাহাৰ দিছে, য'ত তেওঁলোকে নাম উল্লেখ কৰি কৈছে যে ডিক্লেয়াৰ্ড ফৰেনাৰৰ নাম এই NRCখনত আছে। আৰু তাৰপাছত আমি এটা চাঞ্চল্যকৰ কথা দেখিবলৈ পাইছিলোঁ যে নিশাৰ ভিতৰতে চূড়ান্ত বুলি যিখন NRC প্ৰকাশ কৰা হ'ল তাৰ পৰা 3টা নাম নাইকিয়া হৈ গ'ল। অৰ্থাৎ চূড়ান্তকৈ প্ৰকাশ কৰাৰ পাছতো কোনোবাই এই NRCখনৰ ভিতৰত নামৰ আৰু তেওঁলোকৰ ষ্টেটাছৰ ৰদ বদল কৰি আছিল। এই সকলো অভিযোগখিনি আজি শুনানি হ'ব বুলি ভবা হৈছিল, শুনানি নহ'ল আৰু তাৰ বাবেই ক্ষোভ হৈছে। ক্ষোভৰ যথাৰ্থতে কাৰণ আছে। এতিয়া APWDয়ে কৈছে যে 17 নৱেম্বৰৰ পিছত, অৰ্থাৎ নতুন চিফ জাষ্টিচ অহাৰ পাছত তেওঁলোকে অভিযোগ দাখিল কৰিব, তাৰ পিছলৈ যাব। কিন্তু অসমবাসীয়ে যিটো আশা কৰি আছিল যে ৰঞ্জন গগৈ ডাঙৰীয়াৰ নেতৃত্বত এই বিষয়টো সমাধান হ'ব, সেইটো নহ'ল আৰু তেওঁ নিজে 26 নৱেম্বৰ তাৰিখটো দিলে আৰু প্ৰতীক হাজেলাক নিজে তেওঁ আজি এই বিচাৰপীঠৰ পৰা তেওঁ বদলি কৰিলে, বিচাৰপীঠে নিৰ্দেশ দি বদলি কৰিছে আৰু বদলি 7 দিনৰ ভিতৰত তেওঁক মুকলি কৰি দিবলৈ পঠাবলৈ তেওঁক অসম চৰকাৰক বা সংশ্লিষ্ট সকলো পক্ষক নিৰ্দেশ দিছে। তাৰ লগে লগে এই বিষয়টো সমাধান নোহোৱাৰ কাৰণে হ'ল আৰু আজি কেৱল মাত্ৰ প্ৰতীক হাজেলাৰ শুনানিটো হ'ল। NRCক লৈ যি জল্পনা কল্পনা, যি প্ৰতিক্ৰিয়া, যি বিভিন্ন পক্ষৰ আবেদন, বিভিন্ন পক্ষই যিসমূহ বক্তব্য ৰাখিছিল সেই বিষয়সমূহৰ ওপৰত কোনো ধৰণৰ চৰ্চা নহ'ল। দেখিছে পৰাগমণি, এতিয়া চাওক, এইজন প্ৰতীক হাজেলা, NRCৰ সমন্বয়ক প্ৰতীক হাজেলা, যি আজিৰ পৰা প্ৰায় 1 বছৰমানৰ আগলৈকে মানে উচ্চাৰণ কৰি কৈ আছিল যে এনেকুৱা ধৰণৰ কাম তেওঁ কৰিছে যিটো বিশ্বত আজিলৈকে কেতিয়াও হোৱা নাই, এনেকুৱা ধৰণৰ শব্দও তেওঁ ব্যৱহাৰ কৰিছিলে, এবছৰৰ ভিতৰতে ক্ৰেডিট লৈ ফুৰিছিল
যে কৈ আছিল যে বিশ্বত নোহোৱা কাম এটা এই প্ৰতীক হাজেলাইজনে অসমত কৰি দেখুৱাইছে আৰু বিশ্বত নোহোৱা কাম বুলি তেওঁ সদায় উল্লেখ কৰি আছিল আৰু আজি তেওঁ মন্তব্য কৰিব লগা হৈছিল কিমান সঁচা মিছা নাজানো কিন্তু যি আহিছে ঘটনাত যে তেওঁ নিৰাপত্তাহীনতাত ভুগিছে তো কি কথা হ'ল যে তেওঁ যদি বিশ্বত নোহোৱা নোপোজা কাম এটা কৰিছিলে আৰু আজি তেওঁ নিৰাপত্তাহীনতাত ভুগিবলগীয়া কি ঘটনা হ'ল এইটো এটা নিশ্চিতভাৱে এটা মানে সন্দেহৰ আৱৰ্তত গোটেই বিষয়টো সোমাই যায় যে এন আৰ চিক বনাই লৈ পেলাই ভাৰতীয় নাগৰিকক বিচাৰি উলিওৱাৰ যি দায়িত্ব তেওঁ নিজেই মূৰত পাতি লৈছিল বা তেওঁক দিয়া হৈছিল আৰু তেওঁ বিশ্বত নোহোৱা কাম তেওঁ কৰি পেলাইছে বুলি দম্ভালি মাৰি কৈছিল সেইজনে আজি কৈছে যে তেওঁ নিৰাপত্তাহীনতাত ভুগিছে তাৰমানে তেওঁৰ কামত ক'ৰবাত কিবা নহয় কিবা ত্ৰুটি থকা যেন অনুমান হয় নেকি পৰাগমণি আদিত্য নাই চাওক আজি এটা কথা চাওক যে বহুতে এইটো কথা অভিযোগ কৰিছে যে এন আৰ চিখন একেবাৰে নষ্ট কৰি পেলাইছে আৰু তাৰ বাবে প্ৰতীক হাজেলাকেও দোষাৰোপ কৰিছে বা তেওঁকে মূল দোষী বুলি অভিযোগ কৰিছে আৰু ৰাজহুৱা বক্তব্য ইতিমধ্যে প্ৰকাশ কৰিছে আৰু সেইবোৰ কথা উচ্চতম ন্যায়ালয়লৈ লৈ যাব বুলিও কৈছে আজিৰ তাৰিখত আপুনি যিটো কথা কৈছে যে এন আৰ চিখন প্ৰকাশ পাইছে আৰু এন আৰ চিখনৰ কেইদিনমানৰ আগলৈকে প্ৰতীক হাজেলাই কৃতিত্ব লৈ আছিল এন আৰ চিখনত এনেধৰণৰ বিষয় কিছুমান প্ৰাসংগিক বিষয় কিছুমানো আছে যি এন আৰ চিখনক এই কথাটোত যে বহু ভুল ত্ৰুটি ৰৈছে বা ই এখন ত্ৰুটিমুক্ত হ'ব নোৱাৰিলে এই কথাটো প্ৰমাণিত হৈছে আৰু আজি এই এন আৰ চি প্ৰক্ৰিয়াটোত আচলতে প্ৰতীক হাজেলাই যেনেধৰণে কৈছিলে আজি এই বিষয়টোত কেইবাটাও ত্ৰুটি বা ভ্ৰান্তি থকাৰ কথাটো মূল আবেদনকাৰী এ পি ডব্লিউয়ে বহুদিনৰ আগতে কৈছিল তাৰ ভিতৰত প্ৰথমটো হৈছিল যে উইপ্ৰ ব্ৰহ্মীমান ছফ্টৱেৰে যি এই ছফ্টৱেৰ নিৰ্মাণ কৰিছিল এই ছফ্টৱেৰটোত যদি ধৰি লওক যে এজন ব্যক্তিৰ পিতৃৰ নামত 1900 এন আৰ চিও আছে আৰু 1952 চনৰ ভোটাৰ তালিকাৰ পৰা 1971 চনৰ ভোটাৰ তালিকাকে সকলো ভোটাৰ তালিকাৰ নাম আছে সেই ব্যক্তিজনক পিতৃ বুলি কৈ পেলাই যদি তেওঁৰ 51 চনৰখন এটা পৰিয়ালে দিলে 1957 চনৰখন এটা পৰিয়ালে দিলে 1962 চনৰ এটা পৰিয়ালে দিলে 1964 চনৰ এটা পৰিয়ালে দিলে আৰু 1961 চনৰ যদি এটা পৰিয়ালে দিলে তেনেহ'লে যিমানটা পৰিয়ালে এই লিগেচি ডাটা দিলে সিমানটা পৰিয়ালেই আচলতে এন আৰ চিত নাম সোমাব কিয়নো একেজন ব্যক্তিৰে 3-4 যদি লিগেচি ডাটা থাকে 3-4 বেলেগ বেলেগ মানুহে বেলেগ বেলেগ পৰিয়ালে দিয়ে তেনেহ'লে সেইখন ছফ্টৱেৰটো ডিটেক্ট কৰিব পৰা কোনো ব্যৱস্থা নাছিল এনেধৰণৰ ত্ৰুটি আছিল গতিকে এনেধৰণৰ ত্ৰুটি থকাৰ পাছত আচলতে সৰ্বশ্ৰেষ্ঠ বুলি ক'ব পৰা প্ৰশ্নটো নাহে তথাপিতো কৃতিত্ব লৈছিল কিন্তু কৃতিত্ব লোৱাৰ পাছত কামটো উচ্চতম ন্যায়ালয়ে ভাল বুলি ক'লে নে কামটো হ'ল বুলি ক'লে নে নহ'ল বুলি ক'লে কোনো সিদ্ধান্ত নোলোৱা সময়তে তেওঁ প্ৰতীক হাজেলাক কিয় যাবগৈ বা তেওঁক যাবলৈ কিয় দিয়া হৈছে এই বিষয়টো এতিয়া এটা প্ৰশ্ন উপস্থাপন কৰিছে এ পি ডব্লিউ এ আৰু ভাৰতীয় জনতা পাৰ্টীৰ অসম ৰাজ্যিক সভাৰ সভাপতি ৰাজহ শাখাৰ সভাপতি ৰঞ্জিত দাস ডাঙৰীয়া এই বিষয়টো আপুনি যিটো প্ৰশ্ন সুধিছে যে ত্ৰুটি আছে ইয়াত বেমেজালি আছে কাৰণ আজি এনেধৰণৰ লোক কিছু বাদ পৰিছে যিসকল লোক বাদ পৰাৰ কোনো কথা নাছিল আৰু চাঞ্চল্যকৰ অভিযোগ যিটো আত্মদিনৰ পৰা উপস্থাপন কৰি আহিছে সকলো কামৰ কাৰণে দৌৰাদৌৰি কৰা হৈছিল যেতিয়া আজি 31 যেতিয়া জুলাই তাৰিখে এন আৰ চিখন প্ৰকাশ কৰাৰ কথা আছিল 31 জুলাই তেতিয়া অসমত বানপানী আৰু অন্যান্য সমস্যাৰ কাৰণে বিচাৰিছিল যে কিছুদিন পিছুৱাই দিয়া হওক কেইমাহমান পিছুৱাই দিয়া হওক তেতিয়া উচ্চতম ন্যায়ালয়ে এমাহে মাত্ৰ সময় দিলে 31 আগষ্টৰ ভিতৰত কৰিব দিলে এই কথাটোত এমাহ মাত্ৰ বঢ়াই দিওঁতে বহুতে প্ৰশ্নটো সুধিছিল যে আৰু কিছু সময় কিয় দিব নোৱাৰি আৰু এই কথাটো ৰাজহুৱাভাৱে জনাইছিল কিন্তু তেতিয়া এই কথাটো কোৱা হৈছিল যে সোনকালে কামটো কৰিব বিচাৰিছে উচ্চতম ন্যায়ালয়ৰ পৰ্যবেক্ষণত আৰু অসমবাসীয়ে এটা ধাৰণা কৰিছিল এইটো ক'তো লিগেল ডকুমেণ্ট বা কোনো ক'তো কোৱা নাই যে ৰঞ্জন গগৈ ডাঙৰীয়া কাৰ্যকালতে এন আৰ চিটো এটা নিৰ্ণায়ক পৰ্যায়লৈ নিবৰ কাৰণে আচলতে এই কামটো সোনকালে কৰিবলৈ বিচাৰিলে আৰু সেইকাৰণে মানুহে গ্ৰহণো কৰিছিল যে ৰঞ্জন গগৈ ডাঙৰীয়া চিফ জাষ্টিছ হৈ থাকোঁতে এইটো এটা নিৰ্ণায়ক পৰ্যায়লৈ যাওক কিন্তু এই সমগ্ৰ বিষয়টো ইমান খৰখেদা কৰা হ'ল বিভিন্ন সময়ত অসম চৰকাৰে ক'লে কেন্দ্ৰীয় চৰকাৰে ক'লে ৰিভেৰিফিকেশ্যনৰ কাৰণে কিছু আবেদন কৰিলে কিন্তু সময়ৰ নাটনিটো মূল বিষয় হ'ল আৰু সেইকাৰণে ৰিভেৰিফিকেশ্যন দিয়া নহ'ল তাৰ পাছতো ভবা হৈছিল যে এন আৰ চিখন এটা চৰকাৰে যি আবেদন দিছিল আৰ্জি পেছ কৰিছিল সেইবোৰ খাৰিজ কৰি হ'লেও এন আৰ চিখন উন্নীতকৰণৰ কামটো খৰখেদাকৈ কৰা হ'ল আৰু খৰখেদাকৈ কৰাৰ কাৰণে ভুল এই ত্ৰুটি থাকি গ'ল বুলি কোৱা হৈছে গতিকে এই সময়ছোৱাত সকলোৱে বিচাৰিছিল যে ৰঞ্জন গগৈ নেতৃত্বতেই এই কামটো এটা নিৰ্ণায়ক চূড়ান্ত পৰ্যায়লৈ ফাইনেল আৰু যে শেষ হ'ল কামটো এই পৰ্যায়লৈ যাওক কিন্তু সেই পৰ্যায়লৈ আজি নগ'ল সেই পৰ্যায়লৈ যদি নাযায়েই যদি চিফ জাষ্টিছ অফ ইণ্ডিয়া আৰু তেওঁৰ নেতৃত্বত থকা বেঞ্চখনে যদি তেওঁৰ কাৰ্যকালত যদি কামটো নকৰে তেনেহ'লে আমি কিয় খৰখেদা কৰিলোঁ বা কি যুক্তি আছিল যুক্তিনো কি কাৰণে আছিল যে ইমান আমি হোৱা ধোৱা লগালোঁ এই প্ৰশ্নটো আজি ন্যায্যভাৱে উপস্থাপন কৰিছে কেইবাজনো ব্যক্তিয়ে আৰু তেওঁলোকে আজি ৰাজহুৱাভাৱে সংবাদ মাধ্যমত তেওঁলোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে গতিকে এই কথাটো চাব লাগিব যে ক'ৰবাত নহয় ক'ৰবাত প্ৰক্ৰিয়াটোত আচলতে খৰখেদা হ'ল নেকি খেলি মেলি হ'ল নেকি ভেৰিফিকেশ্যনৰ নামত প্ৰতীক হাজেলাই যিটো কোৱা হ'ল সেই কথাটোকে গ্ৰহণ কৰা হ'ল আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল যে এনেকুৱা প্ৰতীক হাজেলাই কি ক'লে প্ৰতীক হাজেলাই কোৰ্টত ক'লে যে আমি নিজেকৈ ভেৰিফিকেশ্যন কৰিছিলোঁ সীমান্তৱৰ্তী জিলাত কৰিমগঞ্জ জিলাত 20,000 তেওঁলোকে চেম্পল ভেৰিফিকেশ্যন কৰিছিল আৰু কৈছিল যে 5,000 মানুহ 5,000তকৈ তলত 4,000 আৰু 5,000 মাজৰ এটা সংখ্যা যে ইমানসকল লোকৰ নাগৰিকত্ব নথি পত্ৰত অলপ খেলি মেলি আছে বুলি কোৱা হৈছিল যেতিয়া এটা চেম্পল ছাৰ্ভে কৰে তেতিয়াহ'লে খেলি মেলি থাকিলে এইটো কথা কি হয় যে শুধৰণিৰ কাৰণে বাকীখিনিও কৰিবলৈ দিব লাগে কিন্তু এই ৰিভেৰিফিকেশ্যন প্ৰক্ৰিয়াটো এটা প্ৰশ্নবোধক ৰৈ
গ'ল। গতিকে সমগ্ৰ প্ৰক্ৰিয়াটো যদি আজি আপুনি দীক্ষিত চাই তেনেহ'লে এই কথাটো ক'ব লাগিব যে মূৰতঃ এই দৌৰাদৌৰি কৰা হ'ল, ইমানখিনি টকা, 1600 কোটি টকা, সৰু সুৰা টকা নহয়, এই কৰা হ'ল অসম চৰকাৰ কৰ্মচাৰীয়ে বানপানীৰ সময়ত, অসম চৰকাৰৰ বিষয়া কৰ্মচাৰীক আজি NRCত থাকিবলৈ দিয়া হ'ল, বানপানীৰ সময়তো তেওঁলোক ওলাই আহিব নোৱাৰিলে, যোৱা ডেৰটা দুটা বছৰে অসমত উন্নয়নৰ কাম কাজত জড়িত হ'ব পৰা নাই, প্ৰায় প্ৰতিটো উন্নয়ন খণ্ডৰ BDO বা প্ৰতিটো উন্নয়ন খণ্ডৰে বহুকেইজন জুনিয়ৰ ইঞ্জিনিয়াৰ ইঞ্জিনিয়াৰ ইত্যাদি লোক জড়িত হৈ আছে, বিভিন্ন বিভাগৰ ইঞ্জিনিয়াৰ শিক্ষকসকল জড়িত হৈ আছে, আৰু এনেধৰণে কামটো কৰা হ'ল যে সকলো খণ্ডতেই লাগিলে অলপ অলপকৈ তেওঁলোকে অসুবিধা পাওক বা অলপ অলপকৈ অলপ এই কামটোত যদি সহযোগ কৰক তেওঁলোকে। ফলত শিক্ষকসকল আহিল, ইঞ্জিনিয়াৰসকল আহিল, বিভিন্ন বিভাগৰ বিষয়াসকল আহিল, বৰমূৰীয়াসকল আহিল, 50,000 কৰ্মচাৰী, অসমত প্ৰায় 5,00,000 কৰ্মচাৰী আছে, 10% 10% মাই এটা ষ্ট্ৰেংথ, টোটেল মূল ষ্ট্ৰেংথ এটা ইয়াত ব্যৱহাৰ হ'ল, আৰু তাৰ পাছত NRCখন কৰিবলৈ বিচৰা হ'ল, আৰু সকলোৱে বিচাৰিছিল যে এই ৰঞ্জন গগৈ ডাঙৰীয়াৰ নেতৃত্বতে আছিল এইখন এটা নিৰ্ণায়ক স্তৰলৈ যাওক, কিন্তু সেইটো আজি নহ'ল, আৰু ৰঞ্জন গগৈ ডাঙৰীয়াৰ নেতৃত্বতে যে NRCখনৰ ওপৰত এটা চূড়ান্ত সিদ্ধান্ত নহয় এইটো নিশ্চিত হ'ল, কাৰণ ন্যায়ালয়ে এই কথাটো ক'ব লাগিব যে এইখন গ্ৰহণ কৰিছে নাই, ন্যায়ালয়ে RGIক নিৰ্দেশ দিব লাগিব যে প্ৰতীক হাজেলাৰ নেতৃত্বত NRC কৰ্তৃপক্ষই যিখন NRC উলিয়ালে সেইখনকে গ্ৰহণ কৰি সেইখনকে NRC বুলি নটিফিকেশ্যন কৰিবলৈ দিয়া হওক নে নহওক, এই কথাটো ক'ব লাগিব যে ইয়াত যিখিনি অভিযোগ উঠিছে সেইখিনি কি হ'ব, মূল অভিযোগকাৰী অভিজিৎ শৰ্মাই কি ক'লে, সেই অভিযোগখিনিৰ ওপৰত কি সিদ্ধান্ত হ'ল, এই কথাটো ক'ব লাগিব, যি বিদেশীৰ নাম সোমাইছে আৰু প্ৰমাণিত হৈছে, ডিক্লিয়াৰ্ড ফৰেনাৰৰ নাম NRCখনত সোমাল, সেই বিষয়টোৰ ওপৰত কি হ'ল, এই কথাটো ক'ব লাগিব, ভাৰতৰ খিলঞ্জীয়া মানুহসকল, ভাৰতীয় ইছলামধৰ্মী বহু অসমীয়া লোক, তেওঁলোকৰ নাম বাদ পৰিল, তেওঁলোকৰ বিষয়ে ক'ব লাগিব, বহু বাংলাভাষীৰ নাম চক্ৰান্তমূলকভাৱে বাদ পৰাৰ অভিযোগ উঠিছে, এই কথাবোৰ সিদ্ধান্ত হোৱাৰ পাছতে NRCখন কি হৈছে এইটো সুপ্ৰিম কোৰ্টে ক'ব, বা আমি সেই কথাটো মানি ল'ম, কাৰণ এইখন NRCৰ কাৰণে 35 বছৰ যুঁজ দিয়া হৈছে, সংগ্ৰাম হৈছে, টকা খৰচ হৈছে, বহু মানুহে অসমে ইয়াৰ বাবে বহু বিপদ দুৰ্যোগৰ মুখ উৎপাতি ল'বলগীয়া হৈছে, তাৰপাছত NRCখন হোৱাটো বিচাৰিছে, কিন্তু সেই কামটো আজি হৈ নুঠিল, গতিকে আজি এই দিনটোত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, এই দিনটোত যি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যেনেধৰণে কোৱা হৈছে যে ইয়াৰ কৃতিত্ব এদিন ল'ব বিচাৰিছিল, কিন্তু কৃতিত্ব লোৱাৰ পাছত নিৰ্ণায়ক পৰ্যায়লৈ নিব নোৱাৰিলে, আৰু অভিজিৎ শৰ্মাই কোৱাৰ দৰে যদি প্ৰতীক হাজেলা নিজে ইয়াৰ পৰা কেডাৰক চেঞ্জ কৰি যাব বিচাৰিছে তেনেহ'লে অত্যন্ত দুৰ্ভাগ্যজনক কথা, আৰু এইটো এটা পলায়নবাদী কাৰ্য হ'ব, কাৰণ NRCখন সুপ্ৰিম কোৰ্টে যেতিয়ালৈকে পূৰ্ণ চিলমোহৰ মাৰি এইখনকে গ্ৰহণ কৰিছোঁ বা নকৰিছোঁ বুলি নকয়, তেতিয়ালৈকে দায়িত্ব থকা দৰকাৰ আছিল, এই কথাও আজি স্পষ্ট নহ'ল যে এসপ্তাহৰ ভিতৰত প্ৰতীক হাজেলা যাব, হয় এসপ্তাহলৈ আচলতে এই NRC কাৰ্যালয়টোত কোনে নেতৃত্ব দিব পৰৱৰ্তী পৰ্যায়ৰ কাম কাজৰ কাৰণে, এই কথাটো নিশ্চিত নহ'ল, গতিকে বহু কাৰণ থাকি গ'ল। দীক্ষিত, হয় চাওক, আজি যিটো হিয়াৰিং হ'ল, আজি যিটো শুনানি হ'ল, তাত মাত্ৰ প্ৰতীক হাজেলাক বদলি কৰাৰ কথাই হ'ল, যে তেওঁৰ ঠাইত কি আহিব, যিখন NRC চূড়ান্ত NRC ওলাল সেইখনৰ কি ভৱিষ্যত হ'ব, সেইটো এতিয়াও কিন্তু এই মুহূৰ্ততো প্ৰশ্নই হৈ আছে, আৰু সেই প্ৰশ্ন উত্তৰ কেতিয়ালৈ পাম অসমীয়া ৰাইজেও নাজানে, উচ্চতম ন্যায়ালয়েও গম নাপায়, চৰকাৰেও গম নাপায়, কোনেও গম নাপায়, তাৰমানে ক'ৰবাত নহয় ক'ৰবাত এই গোটেই প্ৰচেছটো, গোটেই NRCৰ প্ৰক্ৰিয়াটো এটা বুমেৰাঙত পৰিণত হ'লগৈ নেকি, নে কি কয়? হয়, অৰ্ডাৰটোত আজি এইটো কথাও থাকিব লাগিছিল, যদি প্ৰতীক হাজেলা গ'ল তেনেহ'লে NRCত আৰু এজন কোনোবা হেড থাকিব, নাথাকে, তেওঁক কাক দায়িত্ব দিয়া হৈছে, সেনেকুৱা এটা নীতি থাকিলে ভাল, কাৰণ এইটো এটা গুৰিয়ালবিহীন এটা সংস্থাত পৰিণত হ'ল নেকি আজিৰ পৰা, আৰু এইটো কথাও ক'ব পাৰে যে NRCখন ওলাই গ'ল আৰু NRCত বিষয়াৰ কাম নাই, তেনেহ'লে বাকীসকল বিষয়াৰ কি হ'ব, NRCত বাকীসকল যিসকল নিয়োজিত হৈ আছে তেওঁলোকৰ কি হ'ব, এই কথাটোতো কোনো উল্লেখ নাই, আজি দুটা বিষয় আছে, হয়, গোটেই কোনো স্পষ্টতা নাই, তাৰমানে কোনো কথাত স্পষ্টতা নাই, 19,00,000 মানুহ আহিল, নাম নোলাল, তেওঁলোকৰ ভৱিষ্যত কি হ'ব সেইটোৰ বিষয়ে একো নাই, যিসকলৰ নাম থাকিল তাতো যদি বিদেশীৰ নাম সোমাই আছে সেইসকল কি হ'ব, কাৰণ অভিজিৎ শৰ্মাই নিজে উল্লেখ কৰি কৈছে যে 80 পৃষ্ঠাৰ এফিডেফিট তেওঁলোকে দিছে, আছুৰ ফালৰ পৰা দিয়া হৈছে, অন্যান্য সংগঠনৰ ফালৰ পৰা দিয়া হৈছে, তাত কোনো হিয়েৰিং নহ'ল, মাত্ৰ 10:30 বজাত উচ্চতম ন্যায়ালয় বহিলে, 10 মিনিটত হিয়াৰিং হ'ল, আৰু 10 মিনিটত কথাখিনি কৈ দিলে যে তেওঁক পঠিয়াই দিব লাগে মধ্যপ্ৰদেশলৈ, 7 দিনৰ ভিতৰত ৰিলিজ কৰি দিয়ক, তাৰ বাদে কোনো কথা নহ'ল, ইয়াৰ পৰা ওলোৱা প্ৰশ্ন হ'ল যে অসমবাসীৰ মনত এইটো প্ৰশ্ন থাকিয়ে গ'ল কিন্তু, যে NRCখন তেওঁলোকে যিখন নিজৰ ৰক্ষা কবচ বুলি ভাবিছিল সেইখন প্ৰকৃতত ৰক্ষা কবচ হ'লনে আচলতে কি হ'ল, সেই প্ৰশ্ন উত্তৰ অসমবাসীয়ে এই মুহূৰ্ততো পোৱা নাই, পৰাগণী আদিত্য। হয়, কাৰণ এতিয়া এই কথাটো যাব লাগিব আপোনাৰ কোৰ্টলৈ যাব লাগিব, ফৰেনাৰ ট্ৰিবিউনেলত যাব, যিসকলৰ নাম নাই তাৰ বাবে ইতিমধ্যে NRC কৰ্তৃপক্ষই যাৰ যি ষ্টেটমেণ্টসমূহ সেয়া দিবলৈ আৰম্ভ কৰিছে, আৰু এই সমগ্ৰ বিষয়টো আদালতলৈ যাব, কিন্তু আদালতলৈ যোৱাৰ আগতে মূল RGIয়ে কি কৰিব বা এই অভিযোগসমূহৰ ওপৰত কি ক'ব এইটো কথা নকৰিলে, আজি NRCখন সুপ্ৰিম কোৰ্টে গ্ৰহণ কৰিলোঁ বুলিয়ে ক'লে নে বা নকৰিলোঁ বুলিয়ে ক'লে একো ধৰণৰ তাৰ কথা বতৰা আলোচনা নহ'ল, পৰৱৰ্তী এটা নিৰ্দিষ্টভাৱে ডেট আহিব, পৰৱৰ্তী চিফ জাষ্টিছ নিযুক্ত হ'ব, আৰু পৰৱৰ্তী চিফ জাষ্টিছ নিযুক্ত হোৱাৰ পাছত পৰৱৰ্তী চিফ জাষ্টিছ অৱ ইণ্ডিয়াই এই বিষয়টোৰ ওপৰত সিদ্ধান্ত ল'ব, আৰু এই বিষয়টোত পৰৱৰ্তী চিফ জাষ্টিছ অৱ ইণ্ডিয়াই যি বেঞ্চ গঠন কৰি দিব এই বেঞ্চে শুনানি ল'ব, আৰু যদি তেনেকৈ পৰৱৰ্তীভাৱে যদি যাবই লাগে আৰু যদি পৰৱৰ্তী চিফ জাষ্টিছেই মূল সিদ্ধান্তসমূহ ল'ব লাগে, তেনেহ'লে মাজতে ইমান খৰখেদা কৰি আচলতে বহু ভুল ত্ৰুটি কিয় ৰাখি গ'ল, প্ৰশ্নটো যিসকল লোকে আজি উপস্থাপন কৰিছে তেওঁলোকৰ উপস্থাপন কৰা এটা যুক্তি আছে আমাৰ দেশত, এতিয়া এইটো এটা যুক্তিপূৰ্ণ কথা কৈছে যে আমি ইমান খৰখেদা কৰিলোঁ কিয়,
আজি অভিজিৎ শৰ্মাই এটা গুৰুত্বপূৰ্ণ কথা কৈছে যে 80 পৃষ্ঠাৰ তেওঁলোকে তথ্য দাখিল কৰিছে আৰু তাত কৈছে যে কেনেকৈ ইয়াত কেৰুণসমূহ আছে, কেৰুণসমূহ আজি বিবেচনা কৰা নহ'ল, কেৰুণসমূহ পৰৱৰ্তী চিফ জাষ্টিছে যদি বিবেচনা কৰেই তেনেহ'লে তাৰ আগতে আমি ইমান দৌৰাদৌৰি কৰিলোঁ কিয়, প্ৰতীক হাজেলাইনো কিয় ইমান দৌৰাদৌৰি কৰিছিল, প্ৰতীক হাজেলাই বিভিন্ন সময়ত বন্ধ কামত দিছিল আৰু আনকি প্ৰতীক হাজেলাই বিভিন্ন সময়ত এই সমগ্ৰ বিষয়টোত উচ্চতম ন্যায়ালয়ৰ যি নিৰ্দেশ সেই নিৰ্দেশ অনুসৰি কাম কৰাৰ পাছত বহু কথা তেওঁ অসমত চৰকাৰক জনোৱা নাছিল, মুখ্যমন্ত্ৰীয়ে মাতোতেও তেওঁ যোৱা নাছিল, তেওঁ উচ্চতম ন্যায়ালয়ৰ কোৱাচি জুডিচিয়েল অফিচাৰ হিচাপে তেওঁক আচলতে আদালতৰ বিষয়া বুলি কোৱা হৈছিল, ন্যায়ালয়ৰ বিষয়া বুলি চিফ জাষ্টিছ অফ ইণ্ডিয়া ৰঞ্জন গগৈ নিজে কৈছিল, গোটেই ন্যায়ালয়ৰ বিষয়া হিচাপে কাম কৰি প্ৰতীক হাজেলাই এই বিষয়টো এন আৰ চিখন প্ৰকাশ কৰাৰ পাছত তেওঁলোকে এই কথাটো ধৰি ল'লে নেকি যে এন আৰ চিখন প্ৰকাশ হ'ল, এইখন ফাইনেল হৈ গ'ল, ইয়াত যি ভুল হয় ত্ৰুটি আছে যি বাট পৰিল তাত ভাৰতীয় নাগৰিক বা যি সোমাবলগীয়া আছে তেওঁলোকৰ আৰু কোনো শুধৰণি নহয় বা উচ্চতম ন্যায়ালয়ৰ পৰা নিৰাময় নহয়, তেওঁলোকে কামটো শেষ হ'ল বুলি ধৰিয়েই ল'লে নেকি, এই কথাটো প্ৰতীক হাজেলাই ধৰিয়ে লৈছিল নে বা সাহস নোহোৱাকৈ বা এই পৰ্যায়তে সামৰণি মাৰি তেওঁ যেনে তেনে আঁতৰিব বিচাৰিছে এইটো এটা প্ৰশ্ন উঠিব। গতিকে এই মুহূৰ্তত এই কথাটো চাবলগীয়া হ'ব, ৰঞ্জিত দাসডাঙৰীয়াই যেনেকৈ কৈছে যে 1600 কোটি টকাৰ ইউটিলাইজেশ্যন চাৰ্টিফিকেট এন আৰ চি কৰ্তৃপক্ষৰ পৰা ল'ব পাৰে নে নোৱাৰে, 1600 কোটি টকাৰ কেনে ব্যৱহাৰ হ'ল এইটো ল'ব পাৰে নোৱাৰে, কাৰণ মই এটা উদাহৰণ দিছোঁৱেই যে উইপ্ৰক যিমান টকা দিয়া হৈছিল 14,500-15,000 টকা দিয়া হৈছে আৰু 4,000-5,000 টকা এই কৰ্মচাৰীসকলক দিয়া হৈছে, তাকো কেইবামাহৰ মূৰে মূৰেহে তেওঁলোকক দৰমহা দিয়ে, 60% 70% আচলতে প্ৰফিট মাৰ্জিন ৰাখি কোনোবাক ছাব কণ্ট্ৰেক্ট ঠিকা দিয়াৰ নিয়ম আছে নে নাই, এই নিয়মবোৰ আচলতে ইমান লাভ খাবৰ কাৰণে কিয়নো ঠিকা দিবলগীয়া হ'ল হুৰমূৰকৈ, এইবোৰ প্ৰশ্ন যিহেতু থাকি গ'ল, গতিকে আমি চাব লাগিব যে পৰৱৰ্তী পৰ্যায়ত ৰাজ্য চৰকাৰে কি কয়, পৰৱৰ্তী চিফ জাষ্টিছ অফ ইণ্ডিয়াই এই বিষয়টো বেঞ্চ গঠন কৰি কেনেধৰণে আগবঢ়াই নিয়ে, আমাৰ নিশ্চয় ভৰসা থাকিব ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ ওপৰত, পৰৱৰ্তী মুখ্য ন্যায়াধীশলৈ আমি আশাৰে বাট চাম, সমগ্ৰ অসমবাসীয়ে আশাৰে বাট চাব, হয়তো পৰৱৰ্তী মুখ্য ন্যায়াধীশ আৰু তেওঁৰ নেতৃত্বত গঠন হ'বলগীয়া বেঞ্চে অসমবাসীক ন্যায় প্ৰদান কৰিব। দীক্ষিত, হয় ধন্যবাদ জনাইছোঁ পৰাগমণি আদিত্য, সবিশেষ তথ্য আপুনি গোটেইখিনি কথা খুব সুন্দৰভাৱে বিশ্লেষণ কৰিলে তাৰ বাবে ধন্যবাদ জনাইছোঁ, কিন্তু এই মুহূৰ্তত সকলোতকৈ ডাঙৰ প্ৰশ্নটো এইটো যে প্ৰতীক হাজেলা এন আৰ চি সমন্বয়ক প্ৰতীক হাজেলাই প্ৰকৃততে জাতীয় খলনায়ক হৈ পৰিল নেকি, কাৰণ এন আৰ চিৰ বিৰুদ্ধে বহু অভিযোগ উত্থাপন হৈছে, এন আৰ চিখন বহু ভুল তথ্যৰে মানুহে সোমাইছে বুলি আহিছিল, কিন্তু সেই কোনো প্ৰশ্নৰ উত্তৰ নিদিয়াকৈ আজি ঘপককৈ খবৰ আহিল যে প্ৰতীক হাজেলা মধ্যপ্ৰদেশলৈ গুচি যাব, জাতিৰ ভৱিষ্যত কি হ'ব সেইটোৰ ক্ষেত্ৰত তেওঁৰ কোনো দায়িত্ব নাই, তেওঁ আজিৰ পৰা এসপ্তাহৰ ভিতৰত তেওঁ যাবগৈ মধ্যপ্ৰদেশলৈ, কিন্তু এন আৰ চিৰ ভৱিষ্যত কি হ'ব সেইটো এতিয়াও ডাঙৰ এটা প্ৰশ্ন। প্ৰতীক হাজেলা প্ৰকৃতাৰ্থত আজিৰ যুগৰ বদন বৰফুকন হৈ পৰিল নেকি অসমীয়া জাতিৰ বাবে, এই প্ৰশ্ন এই মুহূৰ্তত প্ৰত্যেকজনে সুধিছে, আৰু অৱশেষত এন আৰ চিৰ কাম আধাতে এৰি থৈ পলায়ন কৰিছে নেকি প্ৰতীক হাজেলাই, এইটোৱে সকলোকে ডাঙৰ প্ৰশ্ন, আৰু আমি আশা ৰাখিম উচ্চতম ন্যায়ালয়ে অসমীয়া জাতি আৰু অসমীয়া মানুহৰ প্ৰতি বা যি তেওঁলোকে ভাবি আছিলে বা অসমীয়াৰ প্ৰতি সকলোৱে ন্যায় কৰিব, আৰু আমিও সকলোৱে অধীৰ অপেক্ষাৰে বাট চাই থাকিম উচ্চতম ন্যায়ালয়ৰ ৰায়ৰ প্ৰতি। টাইম এইটৰ বিশেষ অনুষ্ঠানৰ পৰা মই দীক্ষিত শৰ্মা বিদায় লৈছোঁ, ধন্যবাদ, নমস্কাৰ।